আজিৰ পৰা বোম্বাইত অনুষ্ঠিত হৈছে গণেশ উৎসৱ। বোম্বাইৰ গণেশ উৎসৱত লালবাগৰ গণেশ পূজাস্থলী সৰ্বাধিক চৰ্চিত হৈ আহিছে। এই পূজাস্থলীত প্ৰতি বছৰে সুবৃহৎ গণেশ প্ৰতিমা স্থাপন কৰা আহিছে। ভক্তসকলে এই প্ৰতিমাক আখ্যা দি আহিছে লালবাগৰ ৰজা বুলি। লালবাগৰ গণেশ ভক্তৰ সকলো ধৰণৰ ইচ্ছা পূৰণ কৰাৰ বাবে প্ৰখ্যাত। এইবাৰ লালবাগৰ গণেশ উৎসৱৰ 84 সংখ্যক বৰ্ষ উদযাপন চলিছে। এইবাৰ বিশাল পূজাস্থলীত 14 ফুট ওখকৈ নিৰ্মাণ কৰা হৈছে লালবাগৰ গণেশৰ প্ৰতিমূৰ্তি। পূজাস্থলীত ব্যৱহাৰ কৰা হৈছে আকৰ্ষণীয় আলোকসজ্জা। 29 আগষ্টত লালবাগৰ গণেশ প্ৰতিমাক প্ৰথমবাৰৰ বাবে জনতাৰ দৰ্শনৰ বাবে মুকলি কৰা হয়। লালবাগৰ লালবাগুচা ৰাজা সাৰ্বজনীন গণোৎসৱ মণ্ডল 1934 চনত প্ৰতিষ্ঠা কৰা হৈছিল। আগন্তুক 10 দিনত লাখ লাখ ভক্তই দৰ্শন কৰিব লালবাগৰ ৰজা। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও আগন্তুক কোনো এটা দিনত লালবাগৰ ৰজাৰ দৰ্শন কৰিবলৈ পূজা অৰ্চনা কৰিব। ইয়াৰ উপৰি বলিউডৰ বহু ৰথী মহাৰথীও দৰ্শন কৰিব লালবাগৰ ৰজাৰ। গণেশ উৎসৱৰ সমাপ্তিত লালবাগৰ গণেশ মূৰ্তিক গিৰগাঁও চৌপাতিত 10ম দিনা বিসৰ্জন দিয়া হ'ব।